আপুনি বাৰু মুছলমান ব্যক্তিক টকা ধাৰলৈ দিছে নেকি? যদি ধাৰলৈ দিছে তেতিয়াহ'লে নিশ্চিত হৈ থাকক, জীৱনৰ যিকোনো মুহূৰ্তত মুছলমান ব্যক্তিয়ে আপোনাৰ ধাৰ পৰিশোধ কৰিবই। এবছৰত, দুবছৰত, তিনিবছৰত নহ'লেও 45 বছৰ অতিক্ৰম কৰাৰ পিছতো মুছলমান ব্যক্তিয়ে ধাৰ পৰিশোধ কৰে। এই কথা আমাৰ নহয়, এই কথা ছবিখনে আপোনাক বুজাই দিব। মংগল শেখ নামৰ এজন মুছলমান লোকে 1979 চনত এজন ব্যক্তিৰ পৰা টকা ধাৰে লৈছিল। কামপুৰৰ মুগাচুনিয়া গাঁৱৰ যোগেন্দ্ৰনাথ বৰাৰ পৰা 10 টকা ধাৰে লৈ তেওঁ আঁতৰি গৈছিল অন্য এখন সমাজলৈ। কিন্তু টকা ধাৰে লোৱা মংগল শেখ নামৰ মুছলমান ব্যক্তিজনে সেই কথা পাহৰি যোৱা নাছিল। সময় পাৰ হৈ গ'ল, 45 বছৰত সমগ্ৰ সমাজ বহু সলনি হ'ল। কিন্তু সলনি নহ'ল মুছলমান ব্যক্তি মংগল শেখৰ মানসিকতা। মংগল শেখ পুনৰ উভতি আহিল কামপুৰলৈ। কামপুৰলৈ আহি মুগাচুঙীয়া গাঁৱত উপস্থিত হৈ যোগেন্দ্ৰনাথ বৰাৰ পুত্ৰৰ হাতত তুলি দিলে 10,000 টকা। তেওঁ মন্তব্য কৰিলে যে আজিৰ পৰা 45 বছৰ আগৰ 10 টকাৰ মূল্য বৰ্তমান সময়ত 10,000তকৈ কোনো গুণেই কম নহয়। নিজৰ ধাৰ পৰিশোধ কৰাৰ লগতে তেওঁ ক'লে, ইছলামত ধাৰ ৰাখি মৃত্যু হোৱাটো হাৰাম, গতিকে প্ৰতিজন সঁচা অৰ্থত প্ৰকৃত মুছলমানে কেতিয়াও ধাৰ লৈ মৃত্যুক আঁকোৱালি নলয়। জীৱনৰ যিকোনো মুহূৰ্ততেই ঋণ পৰিশোধ কৰিবই সঁচা মুছলমান ব্যক্তিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।